নবনিযুক্ত আরক্ষী জনক নিরীক্ষণের উদ্দেশ্যে আগবাড়িছে। প্রশিক্ষণপ্রাপ্ত জোয়ানে পেরেড সমারোহ অংশগ্রহণ করেছে। কামান্ডান স্যারক এখন ফুলাম গামোচাৰে আদৰণি জনাইছে। এস পি সত্যজিৎ স্যারক এফাৰো তেখেতক এখন ফুলাম গামোচাৰে আদৰণি বঁটা প্ৰদান কৰিব আমাৰ মন্ত্ৰী মহোদয়। দিব্যজ্যোতি বৰা, প্ৰদান কৰিব স্বতন্ত্র আরক্ষী বাহিনীর প্রদান করেছে। আমি গৌরবে গৌলাল হাইস্কুলের প্রধানিকভাবে গ্রহণ করেছে। যোৱা কিছু বছৰত বিশেষকৈ যোৱা দুবছৰত অসম আৰক্ষী
দিখান্ত প্যারেড এই সমারোহত উপস্থিত থাকি আমি বহুত ভাল পালো আমার এডিজিপি হিরেনাথ ডাঙরিয়া এই অনুষ্ঠানত উপস্থিত আছে আমার লোয়ার আসামৰ ডিআইজি আছে আৰু বৰপেটা নলবাৰীৰ এসপি আছে আৰু ইয়াৰ কমান্ডেন্ট আছে আৰু উচ্চপদস্থ বিষয়া সকলো আছে আৰু এই অঞ্চলৰ ৰাইজেও আজি এটো প্ৰত্যক্ষ কৰিলে যে আমাৰ নতুনকৈ যিখিনি ৰিক্ৰুট হৈছে এই ৰিক্ৰুট হোৱা যিখিনি জোৱান তেওঁলোকে কি ধুনীয়াকৈ তেওঁলোকৰ পেৰেড প্ৰদৰ্শন কৰিছে সেইটো ৰাইজেও প্ৰত্যক্ষ কৰিলে আৰু ময়ো আমি সঁচাকৈ মই ভাল পাইছোঁ মই আমাৰ শ্ৰী হিৰেনাথ ডাঙৰীয়াক মই কৈছোঁ যে যেতিয়া আমি পেৰেড পৰিদৰ্শন কৰিছোঁ যে প্ৰতিজন ল'ৰাৰ মুখত যিটো কমিটমেণ্ট আছে যে তেওঁলোকে কাম কৰিবই ভালকৈ কাম কৰিব এইটো বহুত ডাঙৰ কথা বহুত ভাল এইটো কথা আৰু এই আমাৰ পেৰেড শেষ হোৱাৰ পিছত মই পিছফালে লক্ষ্য কৰিলোঁ সব বুকডাউন মাৰি আছে সববিলাকে তাৰমানে তেওঁলোকৰ ইমান মানে এনাৰ্জি তেওঁলোকে মানে প্ৰিজাৰ্ভ কৰিছে তাৰপিছত অকণমানৰ পিছত দেখিলোঁ ইয়াত বিহু গানটো দিয়াৰ পিছত বিহু ডেন্স কৰি আছে তাৰমানে গোটেই দিনটো ৰ'দত থকাৰ পিছতো এই ল'ৰাৰ আজিও এনাৰ্জি শেষ হোৱা নাই তাৰমানে তেওঁলোকৰ কিমান কমিটমেণ্ট আছে গতিকে মই ভাবোঁ যে এনেকুৱা জোৱানসকলে ভৱিষ্যতে অসম পুলিচৰ লগতে অসম ৰাজ্যখনক অসম ৰাজ্যখনত গৰিমা কঢ়িয়াই আনিব আৰু ৰাইজকো নিৰাপত্তা দিয়াত তেওঁলোকে সফল হ'ব মই আজি এই পেৰেড পৰিদৰ্শন কৰি সঁচাকৈ বহুত ভাল পালোঁ আৰু পুলিচ আৰু পাব্লিক এই যিটো সমন্বয়ৰ কথা আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈ আছে গতিকে আজি ইয়াতে আমাৰ ইয়াৰে কমাণ্ডেণ্ট তেখেতে স্কুলৰ কাষৰ স্কুলখনত কিবা বেটেৰীৰ অসুবিধা আছিল তেওঁ ব্যক্তিগতভাৱে এটা বেটেৰী দিছে আৰু এই অঞ্চলৰ ৰাইজৰ লগত তেওঁ মিলি জুলি থকাৰ কাৰণে আজি এই পেৰেডত এই অঞ্চলৰ বহুত ৰাইজ ইয়াত উপস্থিত আছে গতিকেতো বহুত ভাল লগা হৈছে আৰু বহুত ভাল পাইছোঁ এইটো কথা Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.